News headlines agborhaise Amritsar powered by CHHJ protito dhalair pran Bengaluru Rameswaram cafe bisphonor mul obhijukta greptar bisphon kandor dui mul obhijukta Pashchimbongor dingha pra greptar NIA Bengaluru cafe bisphonore bohirashtor hokti jorito thokar uman paisil rashtriya tadontokari songsatue 1 marchot songhrito hoisil Rameswaram cafe bisphonor তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা জাৰি গুৱাহাটী বৰপেটা কোকৰাঝাৰ ধুবুৰী সহ দেশৰ 12 ৰাজ্যৰ 94টা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন তৃতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 19 এপ্ৰিল 20 এপ্ৰিলত মনোনয়ন পত্ৰৰ পৰীক্ষণ মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন 22 এপ্ৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি মুখ্যমন্ত্ৰী গৰাকীৰ পাঁচখনকৈ নিৰ্বাচনী জনসভা সাবুৱা জনসভাৰ আৰম্ভ প্ৰচাৰ সভা ধেমাজি নাওবৈচা বিশ্বনাথ আৰু যোৰহাটত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা অসমৰ পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মান কিছু সময় পূৰ্বে মোহনবাৰী বিমান বন্দৰত ভগৱন মানৰ অৱতৰণ তিনিচুকীয়াত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ আপনেতা পঞ্জাৱৰ মুখ্যমন্ত্ৰী গৰাকীয়ে কাজিৰঙা নিশা কটাই শনিবাৰে বিশ্বনাথত শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কুণ্ডিনৰ হৈ চলাব প্ৰচাৰ ৰাহুল গান্ধীৰ অসম ভ্ৰমণসূচী সাল সলনি 17 এপ্ৰিলত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমলৈ অহাৰ কথা আছিল কংগ্ৰেছৰ নেতাজন 17ৰ পৰিৱৰ্তে 20 এপ্ৰিলত নগাঁৱলৈ প্ৰদ্যুত বৰদলৈ হৈ চলাব প্ৰচাৰ ৰাজ্যৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ চলাব নোৱাৰিলে ৰাহুল গান্ধী নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভূপেন বৰা ভাতৃৰ টকা কুহে ফাইন স্কোৱাডৰ জালত পৰিছে ভূপেন বৰাৰ ব্যক্তিগত সচিব জিন্তু হাজৰিকা 581,000 টকাসহ আটক জিন্তু হাজৰিকাক ব্যক্তিগত সচিব নহয় বুলি গাইৰ চেষ্টা ভূপেন বৰাৰ 20 ঘণ্টাৰ জেৰাৰ পিছত মুকলি জিন্তু হাজৰিকা ৰঙালী বিহুৰ প্ৰাকখনত অসম গণ পৰিষদৰ সাংবাদিকৰ সৈতে মত বিনিময় অগ্ৰপৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে আন দলীয় কৰ্মকৰ্তাৰ সৈতে মত বিনিময় আমবাৰীৰ অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হৈছে মত বিনিময় প্ৰথম পৰ্যায়ৰ ভোটলৈ মাজত মাথো এসপ্তাহ দিনীয়া নিশা ব্যাপক প্ৰচাৰ নেতা প্ৰাৰ্থীৰ মুখ্যমন্ত্ৰীৰ লগতে ডিব্ৰুগড় বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালেও ৰাচি বাগি চলাইছে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনৰ প্ৰাকখনত অসমলৈ শাসক বিৰোধীৰ হাই প্ৰফাইল নেতা উৎকট গৰমতে দেশবাসীয়ে কৰিব লাগিব ভোটদান জুন জুলাইৰ পৰিৱৰ্তে পূৰ্বেই উৎকট গৰমৰ কবলত পৰিছে সমগ্ৰ দেশ বিষত প্ৰমাদ বৃদ্ধি পোৱা তাপমাত্ৰাক লৈ চিন্তিত কেন্দ্ৰ প্ৰচণ্ড গৰমক লৈ উচ্চস্তৰীয় বৈঠক উচ্চ পৰ্যায়ৰ বৈঠকত প্ৰধানমন্ত্ৰী মোদীৰ অংশগ্ৰহণ নিৰ্বাচনী বতাহৰ মাজতে আজি চেনেহৰ ৰঙালী বিহু উৰুকা কাইলৈ ৰাজ্যৰ যদি গৰু বিহু পাতিব অসমবাসীয়ে পুৱাই সকলোৱে গৰু নোৱাই গাত চাট মাৰি কুশল মংগল কামনা কৰিব গৃহস্থ হয় উৰুকাত উখল মাখল ৰঙালীৰ বজাৰ আখলত ব্যস্ত বুৰি বোৱাৰী জীয়ৰী অমৃতসর পাওয়ার্ড বাই CHHJ প্রতিটি ঢালাইয়ের প্রাণ নমস্কাৰ গাঁও সহ জিলাৰ খবৰ ষ্টুডিঅত প্ৰস্মিতা গোস্বামী ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত অৱতৰণ কৰিলে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানে নিৰ্বাচনৰ প্ৰাকখনত অসমলৈ শাসক বিৰোধীৰ হাই প্ৰফাইল নেতাৰ আগমন বিজেপিৰ সমান্তৰালকৈ বিৰোধীৰ ষ্টাৰ কেম্পেইনাৰে এতিয়া অসমত আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানে দুটাকৈ সমষ্টিত আপৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ডিব্ৰুগড় প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ বেংগলী বালিজান টিংৰাইট দুখন নিৰ্বাচনী সভাত অংশ ল'ব ভগৱন মানে আনহাতে কাজিৰঙা নিশা কটাই শনিবাৰে বিশ্বনাথ চাৰিআলিৰ এখন নিৰ্বাচনী সভাত ভাগ ল'ব পঞ্জাৱৰ মুখ্যমন্ত্ৰীজন শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কুণ্ডিনৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ বিশ্বনাথ চাৰিআলিত এক পদযাত্ৰাতো অংশ ল'ব ভগৱন মানে অসমলৈ পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মান ইতিমধ্যে তেওঁৰ আহি উপস্থিত হৈছেহি ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত অৱতৰণ কৰিছে পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকী আৰু ইতিমধ্যে যিহেতু আজি নিৰ্বাচনী প্ৰচাৰ চলাব তেওঁ এতিয়া প্ৰতিগৰাকী প্ৰাৰ্থীৰ বাবে এনেদৰে হাই প্ৰফাইল নেতাৰ আগমন ঘটিছে এইবাৰ অসমলৈ শাসক বিৰোধী হাই প্ৰফাইল নেতাৰ আগমন বিজেপিৰ সমান্তৰালকৈ বিৰোধীৰ ষ্টাৰ কেম্পেইনাৰে ভৰিছে অসম আৰু নিৰ্বাচনী প্ৰচাৰ চলাইছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানে আজি দুটাকৈ সমষ্টিত আপৰ প্ৰাৰ্থী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ডিব্ৰুগড় প্ৰাৰ্থী মনোজ ধানোৱাৰ হৈ বেংগলী বালিজান টিংৰাই দুখনকৈ নিৰ্বাচনী সভাত অংশ ল'ব আৰু লগতে তাৰপিছতে তেওঁ কাজিৰঙা নিশা কটাই কাইলৈ দিনটোত বিশ্বনাথ চাৰিআলিৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব শোণিতপুৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কুণ্ডিনৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ভগৱন মানে আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানে আপৰ ডিব্ৰুগড় প্ৰাৰ্থী মনোজ ধানোৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত হ'বগৈ ডিগবৈ সমষ্টিৰ অন্তৰ্গত বঙালী বালিজান খেলপথাৰত ইতিমধ্যে তাত অজস্ৰ সমৰ্থকৰ আগমন ঘটিছে আপৰ সোঁফালে আমি দেখুৱাইছোঁ যে এইখন জনসভা সম্বোধন কৰিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মান তাত উপস্থিত হ'বগৈ আৰু কিছু সময়ৰ পিছতেই ডিগবৈ সমষ্টিৰ অন্তৰ্গত বঙালী বালিজান খেলপথাৰ এখন আৰু এই খেলপথাৰতেই হাজাৰ হাজাৰ আপৰ সমৰ্থক সম্বোধন কৰিব পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীয়ে
ইতিমধ্যে ৰাজ্যৰ চৌদিশে দেখা গৈছে নিৰ্বাচনী ব্যাপক প্ৰস্তুতি। প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে নিজৰ নিজৰ নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে। যিহেতু সমাগত লোকসভা নিৰ্বাচন নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু কেইটিমান দিন বাকী। ইতিমধ্যে দেখা গৈছে ডিগবৈ সমষ্টিটোত যিহেতু ডিব্ৰুগড় লোকসভা সমষ্টিৰ মনোনীত যিহেতু আপৰ প্ৰাৰ্থী মনোজ জানৰ হয় আজি যিহেতু উপস্থিত থাকিব বালিজান বঙালী বালিজানৰ এই বৃহৎ খেলপথাৰত আহি পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। আৰু ইতিমধ্যে দেখা গৈছে কিছু সময়ৰ পিছত যিহেতু সেই মুখ্যমন্ত্ৰীগৰাকীয়ে আহি উপস্থিত হ'ব আৰু ইয়াত যিহেতু ৰাইজ সমাগত হৈছে প্ৰায় ইয়াত প্ৰায় 20,000 অধিক লোক ইয়াত সমাগম হোৱাৰ ইতিমধ্যে ধাৰণা কৰা হৈছে। আৰু আমাৰ লগত আছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপৰ যিজন মনোনীত প্ৰাৰ্থী মনোজ জানৰ, আমি তেওঁৰ ওচৰলৈ আহিবলৈ যত্ন কৰিছোঁ। কি ক'ব দাদা, আজি যিহেতু এক বিশাল নিৰ্বাচনী সভা আৰম্ভ হ'ব কিছু সময়ৰ পিছত। হয়, আজি আমি প্ৰায় 20-25,000 ইয়াতে ৰাইজ একত্ৰিত হোৱাৰ সম্ভাৱনা এটা আছে। ইতিমধ্যে যদিও প্ৰচণ্ড গৰম কিন্তু ৰাইজক ক'তো মই দেখিছোঁ যে ৰাইজৰ উৎসাহ কমি যোৱা নাই, দলে বলে ওলাই আহিছে। এয়া কেৱল তিনিচুকীয়া জিলা বা ডিগবৈ সমষ্টি বুলি নহয়, গোটেই ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা ইয়াতে ৰাইজ সমবেত হৈ আছে। গোটেই 10টা বিধানসভা সমষ্টিৰ পৰা ৰাইজ উপস্থিত হৈছে। তো মই ভাবিছোঁ আজি আম আদমী পাৰ্টিৰ এটা ডাঙৰ বাৰ্তা এটা ইয়াত যাব। ভগৱন মান চাহাব, তেখেতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী, 3টামান বজালৈকে আমাৰ ইয়াত সভাত উপস্থিত হ'বলৈ আমি অপেক্ষা কৰি আছোঁ। আৰু তেখেতৰ ভাষণ ৰাইজে শুনিবৰ কাৰণে খুব আগ্ৰহেৰে বাট চাই আছে। নিশ্চয় এক বিশাল যিহেতু নিৰ্বাচনী সভা, ইতিমধ্যে যিহেতু ডিব্ৰুগড় মনোনীত প্ৰাৰ্থী আপৰ প্ৰাৰ্থী যিহেতু মনোজ জানৰ ইতিমধ্যে ধাৰণা কৰিছে প্ৰায় 20,000তকৈ অধিক লোক ইয়াত সমাগম ঘটিব। আৰু ইয়াত যিহেতু কিছু সময়ৰ পিছতে দেখা গৈছে ইয়াত পাঞ্জাৱৰ যিজন মুখ্যমন্ত্ৰী ভগৱন মান তেওঁ উপস্থিত হ'ব আৰু ৰাইজক সম্বোধন কৰি দেখা গৈছে আপৰ যিগৰাকী মনোনীত প্ৰাৰ্থী ডিব্ৰুগড় লোকসভা সমষ্টিৰ মনোজ ধানোৱাৰ, তেওঁৰ হৈ যিটো নিৰ্বাচনী প্ৰচাৰ চলাব আৰু তাৰ পাছতে এই প্ৰচাৰ সভা যিটো অন্ত পৰিব আৰু তাৰ পাছত তেওঁ এক সংবাদমেল ইয়াত সম্বোধন কৰিব সাংবাদিকসকলক লগত লৈ। আৰু দেখা গৈছে ইয়াতে ইতিমধ্যে লোকে লোকাৰণ হৈ পৰিছে, সমগ্ৰ দৃশ্য দেখুৱাইছোঁ এই News18ৰ পৰ্দাত। এনেদৰে যিসকল লোক উৎপাত গৰম, এই উৎপাত গৰমতো যিটো তেওঁলোক আহি ইয়াত উপস্থিত হৈছে, সেই এই গৰমক নেওচি তেওঁলোকে ইয়াত আহি যিটো নিৰ্বাচনী যি সভা, এই সভা যিটো উপস্থিত হৈছে, এই নিৰ্বাচনী সভাৰ প্ৰতিটো কথা যিটো পাঞ্জাৱৰ যিজন মুখ্যমন্ত্ৰী আহিব ভগৱন মান তেওঁৰ যিটো বক্তব্য শুনিবৰ বাবে ইয়াত বহিছেহি। আৰু কিছু সময়ৰ পিছতে যিটো সভা আৰম্ভ হ'ব আৰু সুন্দৰভাৱে ইয়াত সজাই পৰাই তোলা হৈছে মঞ্চ, এনেদৰে মঞ্চ সজাই পৰাই তোলা হৈছে। পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানৰ অসম ভ্ৰমণক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ভগৱন মানে অসম ভ্ৰমণ কৰি ভাল পাব বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ক'লে তেওঁ অসমৰ চাহ বাগিচা চাওক, ফুৰি চাওক, চাহ বাগিচা চালে ভাল পাব, কাৰণ পাঞ্জাৱত ধান দেখা পায়, ইয়াতে চাহপাত দেখা পাব, মনটো ভাল লাগিব। গতিকে আপোনালোকেও তেওঁক আদৰণি জনাব, আমিও আদৰণি জনাম। প্ৰধানমন্ত্ৰী মোদীৰ ৰাজস্থানৰ বাৰ্মেৰত জনসভা এই মুহূৰ্তত পোনপটীয়াকৈ লৈ গৈছোঁ। একেটা দিনতে 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী। গুজাৰি হে ইয়াৰ পলায়ন হোৱা বহুত স্বাভাৱিক থা, মা বাপ ভি বচ্চোক কহতে থে ভাই কহি অৰ চলে যাও, ইয়াৰ ৰহকে ক্যা কৰোগে, ৱো দিন থে। এছা হি হাল কচ্ছ কা থা, মই গুজৰাট কা অনুভৱ বতাতা হওঁ আপকো, কচ্ছ কা ভি হাল এছা হি থা। लेकिन 2001 के भूकंप के बाद गुजरात के लोगों ने मुझे सेवा का मौका दिया। आज पूरे हिंदुस्तान का सबसे तेज विकास करने वाले जो जिले हैं उसमें आज कच्छ जिला पहुंच गया है। मुंबई में जमीन की जो कीमत होती है वो कच्छ की जमीन की कीमत हो गई है। अगर कच्छ बदल सकता है तो बाड़मेर बदल सकता है कि नहीं बदल सकता है, बदल सकता है कि नहीं बदल सकता है। मैं ये करके आया हूं और इसलिए मैं गारंटी देता हूं ये भी मैं करके रहूंगा। यहां के एयरपोर्ट में भी पिछली सरकार ने जमकर रोड़े अटकाए थे, अगर कांग्रेस ने बेवजह ब्रेक न लगाया होता तो यहां का एयरपोर्ट 2 साल पहले ही चालू हो जाता। साथियों, कांग्रेस ने जिन लोगों को दशकों तक नहीं पूछा मोदी उनको पूछता है।
हमारे आदिवासी समाज के बच्चे आगे बढ़े, इसके लिए हम एकलव्य मॉडल आवासीय स्कूल खोल रहे हैं। आदिवासी समाज को सिकल सेल एनीमिया से मुक्ति दिलाने के लिए हम अभियान चला रहे हैं। भाजपा ने आदिवासी समाज को सम्मान दिलाने के लिए देश को पहली महिला आदिवासी राष्ट्रपति दी है। हमारे गांव ढाणियों की महिलाएं मेघवाल समाज, लंगा, मंगणियार समाज के लोग पीढ़ियों से हस्तकला का काम करते आए हैं। भाजपा ने पहली बार उन्हें आगे बढ़ाने के लिए पीएम विश्वकर्मा योजना शुरू की है। अपनी मेहनत से रेत में भी फसल उगाने वाले यहां के किसानों को भी कभी किसी ने नहीं सराहा। आज हम किसानों के सीधे उनके खातों में पीएम किसान सम्मान निधि भेज रहे हैं। किसानों की आय बढ़े इसके लिए हम मोटे अनाजों को, श्री अन्न को पूरी दुनिया में प्रमोट कर रहे हैं। यह हमारा बाजरा कोई पूछता नहीं था, सिर्फ हम गांव के लोग खाते थे। आपको जानकर के खुशी होगी, अभी मैं जब अमेरिका गया तो अमेरिका ने राष्ट्रपति ने अपने घर में व्हाइट हाउस में बड़ा भोज रखा था, लेकिन मजा देखिए, उस भोज में जितनी चीजें खाने के लिए बनाई थी वो हमारे मोटे अनाज में से बनाई थी, हमारे बाजरे, हमारा ज्वार उसमें से बनाई थी। दुनिया में जो मेरा छोटा किसान पानी के अभाव में खेती करता है, मोटा अनाज पैदा करता है, मैंने दुनिया को समझाया है ये मामूली अनाज नहीं है, ये सुपर फूड है। सुपर फूड आपकी सेहत के लिए उत्तम फूड है, और मैं दुनिया में आपके किसानों के द्वारा बनाई ये बाजरा ज्वार दुनिया में बेच रहा हूं। दोस्तों, मूंग का समर्थन मूल्य भी आज जितना है उतना कभी नहीं था। मोदी, आपके सुख दुख में आपके साथ है, क्योंकि आपके सपने ही मेरे संकल्प है। साथियों, एससी एसटी ओबीसी भाइयों और बहनों के साथ दशकों तक भेदभाव करने वाली कांग्रेस आजकल एक पुरानी रिकॉर्ड बजा रही है। भारत और गौरव गोटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। সোতৰ এপ্ৰিলত নলবাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ। নলবাৰীৰ বৰকুৰাত অনুষ্ঠিত হ'ব প্ৰধানমন্ত্ৰীৰ জনসভা। পূৰ্ণগতি চলিছে প্ৰধানমন্ত্ৰী জনসভাৰ প্ৰস্তুতি। ইফালে প্ৰধানমন্ত্ৰী জনসভাক লৈ তৎপৰ হৈছে ৰাজ্যিক বিজেপি। জনসভাৰ স্থান পৰিদৰ্শন কৰিলে মন্ত্ৰী ৰঞ্জিত দাস আৰু জি এম ডি এৰ অধ্যক্ষ নাৰায়ণ ডেকাই। প্ৰায় 2 লক্ষাধিক লোকক লৈ অনুষ্ঠিত কৰা হ'ব প্ৰধানমন্ত্ৰীৰ জনসভা। বৰপেটা লোকসভা সমষ্টিৰ শাসকীয় মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নির্বাচনী রণসিংহা বজাবলৈ নলবাৰীলৈ আহি আছে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী, যার বাবে এতিয়া নলবাৰীত চলিছে ব্যাপক প্রস্তুতি। যেহেতু নলবাৰীত আজি বৰপেটা লোকসভা সমষ্টি কেন্দ্রিক নির্বাচনী প্রচার সভাত অংশ লব দেশের প্রধানমন্ত্রীগুলি, যার বাবে এটা নলবাৰীর যে বরকুড়া আসলে এই যে বিশাল কৃষিভূমিত আসলে সকল ধরনের প্রস্তুতি গড়ি তোলা পরিলক্ষিত হয়েছে। এই মুহূর্তে আসলে যদি কবলে যাও যে প্রতিদিনে এটা রাজ্যিক বিজেপির ফলের প্রতিগী নেতা আহি ইয়ার যে প্রস্তুতির বুঝ লওয়া পরিলক্ষিত হয়েছে। আর এই মুহূর্তে আজি মন্ত্রী রঞ্জিত কুমার দাস আহি এই যে আসলে সভার প্রস্তুতির বুঝ লওয়া পরিলক্ষিত হয়েছে। প্রথমে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু যিহেতু মাজত মাত্ৰ কেইটামান দিন আছে, 17 এপ্ৰিলত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহিব নলবাৰীলৈ, ইতিমধ্যে আপোনালোকৰ তৰফৰ পৰা যথেষ্ট আচলতে ব্যৱস্থা গ্ৰহণ কৰা হৈছে, এতিয়া কিমান সময়ত আহিব? চাওক, 17 তাৰিখৰ প্ৰগ্ৰামটো আমি সকলোৱে জানো, আৰু 17 তাৰিখ যিহেতু বিহুৰে আশে পাশে, সেইকাৰণে মই দেখিছোঁ
যে আমার নলবাৰী অঞ্চলতে হোক বা বজালি অঞ্চলতে হোক বা এপিনে ধর গুৱাহাটী লোকসভার যেহেতু হেৰি আহিব কেন্ডিডেট আহিব যে অসমৰ পশ্চিম প্রান্তত এতিয়া একেলগে মানে বিহু আহিছে একেলগে মোদীও আহিছে তেনেকুৱা হৈছে বিহুৰ যিমানে আলোচনা হৈছে মোদী ডাঙৰীয়া মিটিঙৰ আলোচনা হৈছে বহু ঠাইত মোদী ডাঙৰীয়া সভাৰ কাৰণে বহুতে সেইদিনাখন মানে বিহুৰ কাৰ্যসূচী বাতিল কৰি পিছুৱাই দিছে এদিন পিছুৱাই দিছে বা এদিন আগুৱাই দিছে যিসমূহ সামাজিকভাৱে কৰে এই যিটো উৎসাহ এই উৎসাহটো এইকাৰণে আহিছে যে 2016 চনত আমাৰ এই অঞ্চলত শেষবাৰৰ বাবে তেখেতে আহিছিলে বৰপেটা দুটা ৰঙিয়াত আহিছিলে দুখন সভা কৰিছিলে নিৰ্বাচনৰ সময়ত তাৰপিছৰ পৰা আমাৰ এই অঞ্চলৰ মানুহে বা কাৰ্যকৰ্তাসকলে গুৱাহাটীতহে মোদী ডাঙৰীয়াক মানে দেখিবলৈ পায় বা তেওঁলোকক সভাসমিতিত পায় সেইকাৰণে উৎসাহৰ ঢলটো বহুত বেছি আহিছে যে নলবাৰীলৈ যিহেতু আহিব নলবাৰীৰ পৰা পাঠালাও ধৰক মানে আধা ঘণ্টা নহয় গতিকে এটা মানে চেণ্টাৰ প্লেচ আৰু হাৱাইৰ কাষত পৰাৰ কাৰণে আৰু ভাল হৈছে গতিকে উৎসাহৰ ঢল এটা আহিছে ইতিমধ্যে আমাৰ জয়ন্ত মল্ল বৰুৱা তেওঁ যিহেতু ক্লাষ্টাৰ ইনচাৰ্জ তেখেতৰ লগত যোৱাকালি মই কথা পাতিছিলোঁ এতিয়ালৈ প্ৰায় যোগাযোগ মানে 3 লাখ মানুহৰ কাৰণে যোগাযোগ হৈছিলে কিন্তু ইমান জনস্ৰোত হ'লে অকণমান সমস্যা হ'ব বুলি ভাবি তেখেতে 1.5-2 লাখৰ ভিতৰতে সীমাবদ্ধ কৰিম বুলি মোক কালি জনাইছে গতিকে সেইকাৰণে 1.5-2 লাখ আমাৰ ইয়াতে কাৰ্যকৰ্তা হওক বা জনসাধাৰণ আহিব আৰু প্ৰতিখন গাঁৱৰ পৰা আহিব স্বতঃস্ফূৰ্তভাৱে আহিব উত্তৰ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা হৈছে বিহু কৰ্মশালাৰ বৰবিহুৱা বাবা কোঁৱৰ আৰু ধীৰাজ গগৈৰ তত্বাৱধানত উত্তৰ গুৱাহাটী ছোৱালী হাইস্কুলত 15 দিন ধৰি চলিছে বিহু আখৰা ভাগ লৈছে অৰ্ধশতাধিক কণ কণ শিশুসকলে ইয়াৰ সন্মান স্ট্রং মানে মাই থান্সটি।